ভিউৱাৰ্ছ আজি আমি এটা ৰেডি কৰিম এইটো প্ৰিপাৰেশ্যন এইটো যেনেকৈ আপোনালোকে গম পায় এইটো বাহু মাছৰ ডাঙৰ এটা বাহু মাছৰ যিটো চাইজ আছিলে সেইটো অলমষ্ট 3 কিলোমান আছিলে 3 কেজি আছিলে তাৰপিছত তাত কাটি পেলাই এইটো এটা পিচ কৰি আমি লৈ আহিছোঁ এই ৰেচিপিটো আমি আজি লাঞ্চত ৰেডি কৰিম এইটো বাহু মাছৰ পিচ আৰু এইটো আমি যিটো বস্তু দি প্ৰিপেয়াৰ কৰিম সেইটো আপোনালোকক দেখুৱাই দি আছোঁ আমি এইটো প্ৰিপেয়াৰ কৰিবৰ কাৰণে দুটা পিঁয়াজ ইউজ কৰিম পিঁয়াজটো দিম আমি আৰু লগত কেঁচা জলকীয়া আৰু যিখিনি স্পাইচেছ আছে ধনিয়া জিৰা সেইখিনিটো ইউজ কৰিম আৰু লগত আদা নহৰু ইউজ কৰিম সেইটো আমি এটা কাৰী নিচিনা বনাম ফিছ কাৰী আৰু লগত এইটো আমি চিডটো ইউজ কৰিম এইটো কুকুম্বাৰৰ চিড হয় এই কুকুম্বাৰৰ চিডটো আমি ইউজ কৰিম এইটোক মগজু বুলি কোৱা হয় মগজ আপোনালোকৰ ওচৰত থকা দোকানত নাপালেও অলপ ডাঙৰ যিবিলাক ডিপাৰ্টমেণ্টেল ষ্ট'ৰ আছে তাত আপোনালোকে পাই যাব এইটো মগজ এবিধ গুটি হয় এইটো এটা ৱাটাৰমেলন হোৱাইট কালাৰৰ ৱাটাৰমেলনবিলাক যিবিলাক আছে তাৰ এটা গুড়ি এইটো পেষ্ট বনাই যদি আমি এইটো কাৰীত এড কৰি দিওঁ তেতিয়াহ'লে এইটো যিটো থিকনেছ আছে কাৰীৰ যিটো গ্ৰেভি হ'ব সেইটো থিকনেছটো বাঢ়ি যাব আৰু এইটো থকাৰ কাৰণে একেবাৰে পনীয়া হৈ নাযাব আৰু অলপ থিকনেছ থাকিব গ্ৰেভিটোত আৰু লগত আমি এনেকুৱা এটা টমেটো ইউজ কৰিম টমেটোৰ কাৰণেও গ্ৰেভিটোত অলপ থিকনেছ থাকিব পিঁয়াজৰ কাৰণে থিকনেছ থাকিব আদা নহৰু যিবিলাক আমি এড কৰিম তাৰ কাৰণেও থিকনেছটো হ'ব জোল নহয় মানে আমি এইটোৰ ভিউৱাৰ্ছ যিটো আমি বাহু মাছৰ এটা কাৰী ৰেডি কৰিম তাৰ কাৰণে এনেকুৱা এটা পেষ্ট বনাই লৈছোঁ এইটো পেষ্টত যিখিনি বস্তু আছে সেইখিনি হ'ল টমেটো দিয়া হৈছে ইয়াত দুটা টমেটো দুটা পিঁয়াজ দিয়া হৈছে কেঁচা জলকীয়াটো এড কৰা হৈছে আদা নহৰু অলপ পৰিমাণে দিয়া হৈছে আৰু লগত যিটো আমি কৈ আছিলোঁ মগজৰ গুটি সেই মগজৰ গুটিটো আমি ইয়াত এড কৰি দিছোঁ ইয়াত কিন্তু কোনো স্পাইচ নহয় স্পাইচ আমিতো পিছত দিম কিন্তু ইয়াত যিখিনি কেঁচা আমাৰ ভেজিটেবলছ আছিলে যেনেকুৱা পিঁয়াজ আদা নহৰু আৰু টমেটো সেইখিনি আমি এড কৰিছোঁ কেঁচা জলকীয়া আছে আৰু লগত আমাৰ মগজৰ যিটো গুটি আছিলে সেইটো গুটিটো আমি ইয়াত দি দিছোঁ আৰু এতিয়া এনেকৈ আমি এইটো পেষ্ট বনাই লৈছোঁ এইটো গ্ৰেভি হিচাপে আমি ইউজ কৰিম এইটো অলপ থিকনেছ থাকিব জোলটো নহয় ইয়াত গ্ৰেভিটো কামত আহিব এইটো তো আমি এনেকৈ ভাজি ল'ম অলপ ডিপ ফ্ৰাই কৰি ভাজি ল'ম এইটো আৰু গ্ৰেভি বনাবৰ কাৰণে যিখিনি পেষ্ট লৈছিলোঁ আমি সেইখিনি পেষ্ট ইয়াত আছে আৰু এইখিনি পেষ্ট আমি তেলত দি দিম এতিয়া আৰু ভালকৈ এইটো লৰাই এতিয়া অলপ কুক কৰিব লাগিব অলপ গেছৰ যিটো ফ্লেম আছে সেইটো অলপ কমাই দিব আৰু এনেকৈ
লৰাই এইটো কুক কৰি থাকিব লাগিব কিয়নো ইয়াত কেঁচা পিঁয়াজটো দিয়া হৈছে এতিয়া আমি স্পাইচেছ ইয়াত এড কৰিম সেইটো আপোনালোকক দেখুৱাই দি আছোঁ ইয়াত আমি ধনিয়া আৰু জিৰা গুড়ি লৈছোঁ আৰু ইয়াত হালধি গুড়ি লৈছোঁ আৰু ইয়াত শুকান জলকীয়াটো আমি লৈছোঁ এইটো আমাৰ স্পাইচেছ আছে এইটো অলপ পানীত মিহলাই আমি ইয়াত দি দিম আমাৰ এই গ্ৰেভিটো তেতিয়াহ'লে ৰেডি হৈ যাব আৰু তাৰপিছত আমি যিটো বাহু মাছ ফ্ৰাই কৰিছিলোঁ সেই বাহু মাছটো তাত দি দিম এইটো আমি অলপ পানী মিহলাই লৈছোঁ আমাৰ যিখিনি স্পাইচেছ আছিলে মছলা সেই মছলাখিনিত পানী মিহলাই আমি ইয়াত এতিয়া দি দিম আৰু অলপ দেৰিলৈকে এইটো কুক কৰিম এইটো অলপ দেৰিলৈকে কুক কৰি থাকিব লাগিব মছলাটো ৰেডি নোহোৱালৈকে আৰু আমাৰ গ্ৰেভিটো ৰেডি হৈ গৈছে ইয়াত পানী দি দিম আৰু তাৰপিছত যিখিনি ফিছ আমি ফ্ৰাই কৰি লৈছিলোঁ সেইখিনি দি দিয়াৰ পিছত এইটো কমপ্লিট হৈ যাব আমাৰ ৰেচিপিটো বাহু মাছৰ কাৰী এতিয়া আমি ইয়াত পানীটো এড কৰি দিম আৰু যিখিনি আমি ফ্ৰাই কৰি থৈছিলোঁ আমাৰ মাছৰ পিচ সেইখিনি আমি ইয়াত দি দিম লাহেকৈ মাছটো সিজি যাব ইয়াত আমি ৰেডি হৈ গৈছে ইয়াত আমি ফাইনেলি যিটো গৰম মছলা আছিলে সেইটো ওপৰত দি দিছোঁ গৰম মছলা ছটিয়াই দি এইটো আমাৰ ফিছটো কমপ্লিট হৈ গ'ল এইটো ৰেষ্টুৰেণ্ট ষ্টাইল আমি বনালোঁ বাহু মাছৰ কাৰী ইয়াত আমি ৰেডি হৈ গৈছে ইয়াত আমি ফাইনেলি যিটো গৰম মছলা আছিলে সেইটো ওপৰত দি দিছোঁ গৰম মছলা ছটিয়াই দি এইটো আমাৰ ফিছটো কমপ্লিট হৈ গ'ল এইটো ৰেষ্টুৰেণ্ট ষ্টাইল আমি বনালোঁ বাহু মাছৰ কাৰী চ' ফ্ৰেণ্ডছ এনেকৈ আমি বনাই লৈছোঁ আমাৰ কাৰীটো আমাৰ যিটো ফিছ কাৰী আমি ৰেডি কৰিছিলোঁ সেইটো আমি বনাই লৈছোঁ ইয়াত এইটো বাহু মাছৰ ৰেষ্টুৰেণ্ট ষ্টাইল ফিছ কাৰী হৈছে আপোনালোকে দেখিবলৈ পাইছে কালাৰটো ধুনীয়া আহিছে আৰু এইটো আমি হট ৰাইচৰ লগত চাৰ্ভ কৰিম আজি লাঞ্চত আমি এইটো ৰেচিপি হিচাপে বনাইছোঁ আপোনালোকে ঘৰত এইটো প্ৰিপাৰেশ্যনটো ৰেডি কৰিব পাৰে আৰু খুব পাৰফেক্টলি এইটো আপোনালোকে যিখিনি নিমখ আছে আৰু যিখিনি গৰম মছলা আছে সেইখিনি দি সেইখিনি গৰম ভাতৰ লগত চাৰ্ভ কৰিবলৈ দিব আপোনালোকৰ ঘৰৰ পৰিয়ালৰ সকলোকে তেওঁলোকে খুব এনজয় কৰিব চ' গাইজ ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে জনাব কমেণ্ট বক্সত আৰু আমাৰ চেনেলখন এনেকুৱা সৰু সৰু যিবিলাক আমাৰ ৰেচিপি আছে সেইখিনি চাই থাকিবৰ কাৰণে আমাৰ চেনেলখন ছাবস্ক্ৰাইব কৰি ল'ব আৰু তাত বেল আইকন যিটো আছে তাত আপোনালোকে প্ৰেছ কৰি দিব ন'টিফিকেশ্যনবিলাক এটলিষ্ট পাই থাকিব চ' গাইজ আজি ভিডিঅ'টো ইমানতে কনক্লুড কৰিছোঁ আৰু পিছত আমি যিখিনি আমাৰ ৰেচিপি আছে
আপকামিং যিবিলাক আমাৰ ভিডিঅ' আছে তাত আমি এবিধ ফিছৰ মাষ্টাৰ পেষ্টৰ লগত আমি এটা প্ৰিপাৰেশ্যন আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। চ' গাইজ আমাৰ লগত থাকিব। থেংক ইউ।